বন্ধু বান্ধবী সকল, দেৱালী হিন্দু ধৰ্মৰ মুখ্য পৰ্ব। এই দিনটিত শ্ৰী গণেশ, মা লক্ষ্মী, মা কালীক পূজা প্ৰাৰ্থনা কৰা হয়। দেৱালী দিনা অযোধ্যা ৰজা শ্ৰীৰামচন্দ্ৰই 14 বছৰ বনবাস খাটি উভতি আহিছিল, সেয়েহে এই দিনটিতে পোহৰৰ উৎসৱ আৰু আনন্দৰ উৎসৱ বুলি কোৱা হয়। সেই দিনটিত মা লক্ষ্মীক বিধি বিধান অনুসৰি পূজা প্ৰাৰ্থনা কৰা হয়। হিন্দু ধৰ্ম শাস্ত্ৰ অনুসৰি এই দিনটিত মা লক্ষ্মীয়ে সকলোৰে ঘৰত প্ৰৱেশ কৰে। সেইদিনা শ্ৰদ্ধা ভক্তিৰে মা লক্ষ্মীক পূজা কৰিলে গোটেই বছৰ জুৰি মা লক্ষ্মীৰ কৃপা থাকিব। এই দেৱালীৰ দিনটিত অৰ্থাৎ কালী পূজাৰ দিনটিত এনে কিছুমান কাম আছে যি কামসমূহ কৰিলে মা লক্ষ্মী অসন্তুষ্ট হয়, গতিকে এনে কামসমূহ নকৰাটোৱেই মংগল, নহ'লে ঘৰলৈ বিপদ আহিব পাৰে। 1 নম্বৰতে দেৱালীৰ দিনটিত কেতিয়াও ৰাতিপুৱা দেৰিলৈকে শুই নাথাকিব। শাস্ত্ৰ অনুসৰি দেৱালীৰ দিনটিত সূৰ্য উদয়ৰ আগতে উঠিব লাগে, অৰ্থাৎ ব্ৰহ্ম পুৱাতে উঠিব লাগে। এই সময়ত উঠিলে মা লক্ষ্মী সুপ্ৰসন্ন হয়। 2 নম্বৰতে কালী পূজা সন্ধিয়া সময়ত কেতিয়াও শুব নালাগে। শাৰীৰিক সমস্যাত ভুগি থকা লোক আৰু গৰ্ভৱতী মহিলাৰ বাবে এই নিয়ম প্ৰযোজ্য নহয়, কিয়নো তেওঁলোকক বিশ্ৰামৰ বিশেষভাৱে প্ৰয়োজন। মান্যতাৰ অনুসৰি এই সময়খিনিত মা লক্ষ্মী ঘৰত প্ৰৱেশ কৰে আৰু নিদ্ৰাৰ অৱস্থাত দেখিলে সেই ঘৰ ত্যাগ কৰে, গতিকে সন্ধ্যা সময়ত কেতিয়াও শুই নাথাকিব। 3 নম্বৰতে শাস্ত্ৰ অনুসৰি দেৱালীৰ দিনা মাদক দ্ৰব্য সেৱন কৰাৰ পৰা বিৰত থাকক। 4 নম্বৰতে দেৱালীৰ দিনা ৰাতি শোৱাৰ সময়ত সম্পূৰ্ণ অন্ধকাৰ কৰি শুব নালাগে, অলপ হ'লেও পোহৰ থাকিব লাগে। 5 নম্বৰতে দেৱালীৰ দিনা ঘৰত কেতিয়াও হাই কাজিয়া নকৰিব, বিশেষকৈ স্বামী স্ত্ৰী ইজনে সিজনক সংৰাগ নকৰিব। এনে কৰিলে ঘৰত অশান্তিয়ে বাঁহ লয় আৰু সেইখন ঘৰ দৰিদ্ৰতা হৈ গৈ থাকে, সেয়েহে দেৱালীৰ দিনা সকলোৱে হাঁহি